Hey guys, welcome to Let's Crack APSC. So, আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে পলিটিকেল সায়েন্সৰ অন্য কিছুমান টপিকছৰ ওপৰত ডিটেইলছকে ডিছকাশ্যন কৰিব চেষ্টা কৰিম। So, আমি সকলোৱে জানো যে আমি পলিটিকেল সায়েন্সৰ এটা নতুন সিৰিজ আৰম্ভ কৰিছো। এই সিৰিজটোৰ জৰিয়তে আমি পলিটিকেল সায়েন্সৰ বিভিন্ন টপিকসমূহৰ ওপৰত ডিছকাশ্যন কৰিবৰ কাৰণে চেষ্টা কৰি আছো। So, ইয়াৰ আগতে আমি দুটা লেকচাৰ আগবঢ়ালো। এইটো হৈছে থাৰ্ড নম্বৰ লেকচাৰ। So, I hope আপোনালোকে ভিডিঅ'টো ভাল পাব আৰু যদি ভাল পায় তেনেহ'লে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। চ' লেটছ ষ্টাৰ্ট। চ' এইখন হৈছে ইন শ্বৰ্ট চিলেবাছ আমাৰ পলিটিকেল সায়েন্সৰ, ঠিক আছে। চ' আমি সকলোৱে জানো পলিটিকেল সায়েন্সত অপশ্যন হিচাপে PSIR বুলি কোৱা হয়, পলিটিকেল সায়েন্স এণ্ড ইণ্টাৰনেশ্যনেল ৰিলেশ্যন। চ' পলিটিকেল সায়েন্সৰ দুখন পেপাৰ থাকে, পেপাৰ 1 পেপাৰ 2। চ' পেপাৰ 1ৰ অন্তৰ্গত পলিটিকেল থিয়ৰী পাৰ্টটোৰ ওপৰত আমি ডিছকাশ্যন আৰম্ভ কৰি আছো। চ' পলিটিকেল থিয়ৰীৰ ওপৰত কিছুমান কনচেপ্টৰ ওপৰত আমি ইতিমধ্যে ডিছকাশ্যন কৰিলো। চ' এইটো ভিডিঅ'ৰ জৰিয়তে আমি ইয়াৰ অন্য কিছুমান টপিকছৰ ওপৰত ডিছকাশ্যন কৰিম। আমি গম পাম কিহৰ ওপৰত ডিছকাশ্যন কৰিম, ঠিক আছে। চ' ইতিমধ্যে আগবঢ়োৱা দুটা লেকচাৰত আমি পলিটিকেল থিয়ৰীৰ যিখিনি বেছিক হয়, ঠিক আছে, মানে ইয়াৰ মিনিং হয়, যি হয় সেইখিনি আমি ডিছকাশ্যন কৰিলো। আৰু আমি জানো সকলোৱে যে পলিটিকেল থিয়ৰী দুটা আমি এপ্ৰ'চত ভাগ কৰিব পাৰোঁ। এটা হৈছে ট্ৰেডিশ্যনেল এপ্ৰ'চ আৰু এটা হৈছে মডাৰ্ণ এপ্ৰ'চ, দুটা ভাগ আছে। চ' তাৰে আমি ট্ৰেডিশ্যনেল ভাগটো আমি ইতিমধ্যে ডিছকাশ্যন কৰিলো। ইয়াৰ অন্তৰ্গত যিবিলাক এপ্ৰ'চেছবিলাক আছে, ফিলচফিকেল, হিষ্টৰিকেল, ইনষ্টিটিউচনেল, লিগেল, ৰেচনেল। চ' এইখিনিৰ ওপৰত আমি ইন ডিটেইলছ ডিছকাশ্যন কৰিলো। চ' আজি আমি আৰম্ভ কৰিছো মডাৰ্ণ এপ্ৰ'চেছৰ ওপৰত, ঠিক আছে। মডাৰ্ণ এপ্ৰ'চেছৰ অন্তৰ্গত দুটা টপিকছৰ ওপৰত আজি আমি ডিছকাশ্যন কৰিম। সেইকেইটা হৈছে বিহেভিয়াৰলিজিম আৰু পোষ্ট বিহেভিয়াৰলিজিম। চ' আই হোপ আপোনালোকে ভিডিঅ'টো ভাল পাব। চ' মডাৰ্ণ এপ্ৰ'চ মানে কি হয়? যেনেকৈ আমি ট্ৰেডিশ্যনেল এপ্ৰ'চত পঢ়িছিলো যে ট্ৰেডিশ্যনেল এপ্ৰ'চ মানে কি হয়, তাৰ ফিচাৰ্ছ কি হয়, তেনেকৈ আমি ইয়াত জানিবৰ কাৰণে চেষ্টা কৰিম যে মডাৰ্ণ এপ্ৰ'চ মানে কি হয়, ঠিক আছে। চ' বেচিকেলি মডাৰ্ণ এপ্ৰ'চটো উদ্ভৱনো কিয় হ'ল? চ' আমি যদি ক'বলৈ যাওঁ, আমি দেখিছিলো যে ট্ৰেডিশ্যনেল এপ্ৰ'চৰ কিছুমান আসোঁৱাহ আছিল, হয়নে? কিছুমান ডেফিচিয়েঞ্চিছ আছিলে। সেই ডেফিচিয়েঞ্চিবিলাক আঁতৰাবৰ কাৰণে পলিটিকেল থিংকাৰসকলে মডাৰ্ণ এপ্ৰ'চেছৰ ওপৰত বেছি গুৰুত্ব দিছিলে, ঠিক আছে। চ' মডাৰ্ণ এপ্ৰ'চেছৰ জৰিয়তে তেওঁলোকে ট্ৰেডিশ্যনেল এপ্ৰ'চবিলাকৰ যিবিলাক ডেফিচিয়েঞ্চিছ আছিলে, ঠিক আছে, যিবিলাক আসোঁৱাহ আছিলে, সেইবিলাক আঁতৰাবৰ কাৰণে কি কৰিছিলে? চেষ্টা কৰিছিলে, ঠিক আছে। যদি আমি ক'বলৈ যাওঁ মডাৰ্ণ এপ্ৰ'চবিলাক কিহৰ ওপৰত বেছ কৰি বনোৱা হয়? মডাৰ্ণ এপ্ৰ'চবিলাক বনোৱা হয় বিশেষকৈ ফেক্টৰ ওপৰত বেছ কৰি পেলাই বনোৱা হয়। অৰ্থাৎ ই সদায় কি হয়? ফেক্টৰ ওপৰত বেছ কৰি ইয়াক বনোৱা হয়। ই কি নহয়, ট্ৰেডিশ্যনেল এপ্ৰ'চৰ দৰে কি নহয়, ই আইডিয়াৰ ওপৰত বেছ কৰি বনোৱা নহয়, ঠিক আছে। ই আইডিয়াৰ ওপৰত বেছ কৰি ইয়াক বনোৱা নহয়। যেনেকৈ আমি ট্ৰেডিশ্যনেল এপ্ৰ'চবিলাকত দেখা পাইছিলো যে ট্ৰেডিশ্যনেল এপ্ৰ'চবিলাক সদায় কি হয়? আইডিয়াৰ ওপৰত বেছ কৰি বনোৱা হয় বা ভেলুছৰ ওপৰত বেছি গুৰুত্ব দিয়া হয়। বাট মডাৰ্ণ এপ্ৰ'চে কি কৰে? সি সদায় ফেক্টৰ ওপৰত গুৰুত্ব দিয়ে। কোনো এটা বস্তু পঢ়িবলৈ যোৱাৰ আগত ইয়াৰ বেছিক টাৰ্মিনলজি ফেক্টৰ ওপৰত বেছ কৰি হৈছে নে নাই তাক চাবলৈ কাৰণে চেষ্টা কৰে, ঠিক আছে। দেন কি কৰে? ই ফেকচুৱেল ষ্টাডি কৰে, এইটো আমি সকলোৱে জানো, ঠিক আছে। ই ফেকচুৱেল ষ্টাডিৰ জৰিয়তে চাইণ্টিফিক ৱেত কি কৰিব বিচাৰে? এটা বস্তু উপলব্ধি কৰিব বিচাৰে, ঠিক আছে। চ' কোনো এটা বস্তু যেতিয়া ডিছকাশ্যন কৰিব, ঠিক আছে, কোনো এটা বস্তুৰ ওপৰত যেতিয়া ই নিৰীক্ষণ কৰিব, তেতিয়া ই সদায় কি কৰিব? ই ফেক্টৰ ওপৰত বেছ কৰি নিৰীক্ষণ কৰে। আৰু ফেক্টৰ ওপৰত বেছ কৰি নিৰীক্ষণ কৰিব তাক চালে জাৰি কি কৰে? চাইণ্টিফিকেলি, ঠিক আছে, চাইণ্টিফিকেলি তাত কি কৰিব বিচাৰে? এটা ডিচিশ্যনত আহিব বিচাৰে, ঠিক আছে। চ' কি কৈছে? এৰাইভ এট চাইণ্টিফিক এণ্ড ডেফিনিট কনক্লুজন। চ' এটা চাইণ্টিফিক আৰু ডেফিনিট কনক্লুজনত আনিব বিচাৰে, ঠিক আছে। কোনো এটা বিষয়ৰ ওপৰত যেতিয়া ডিছকাশ্যন কৰিব, ঠিক আছে, পলিটিকেল মেটাৰ্ছৰ ওপৰত যেতিয়া ডিছকাশ্যন কৰিব, তেতিয়া কি কৰে? কি কৰে? ফেক্টৰ ওপৰত বেছ কৰি পেলাই ইয়াক ডিছকাশ্যন কৰে, এনালাইচিছ কৰে, আৰু কি কৰে? ই চাইণ্টিফিকেলি ইয়াক পিউৰিফিকেশ্যন কৰিবৰ কাৰণে চেষ্টা কৰে, ঠিক আছে। চ' যদি আমি এইম চাওঁ যে মডাৰ্ণ এপ্ৰ'চৰ যি অবজেক্টিভ বা এইম হয়, তেনেহ'লে কি হয়? ই বেচিকেলি কি হয়? ই কাক ৰিপ্লেচ কৰিব বিচাৰে? যিবিলাক নেকি নৰ্মেটিভ ৱেত আমি ডিছকাশ্যন কৰিছিলো, হয়নে? ট্ৰেডিশ্যনেল এপ্ৰ'চত আমি যিবিলাক নৰ্মেটিভ ৱেত ডিছকাশ্যন কৰিছিলো, হয়নে? চ' তাক কি কৰিব পাৰে? ই ইম্প্ৰিচিজিমৰ ওপৰত বেছ কৰি পিনে কি ৰিপ্লেচ কৰিব বিচাৰে। অৰ্থাৎ নৰ্মেটিভক কি কৰিব বিচাৰে? ইম্প্ৰিচিজিমৰ দ্বাৰা ৰিপ্লেচ কৰিব বিচাৰে। চ' ইম্প্ৰিচিজিম কি হয়? ই এম্পিৰিকেল ফেক্টৰ ওপৰত বা ডাটাৰ ওপৰত বেছ কৰি বনোৱা হয়। এম্পিৰিকেল ফেক্টৰ ওপৰত বনোৱা হয়, ঠিক আছে, ইম্প্ৰিচিজিম, ঠিক আছে। ই অলপ চাইণ্টিফিক হয়, ঠিক আছে। ই সদায় কি হয়? ই চাইণ্টিফিক হয়, ঠিক আছে। চ' কি কৰিব বিচাৰে? মডাৰ্ণ এপ্ৰ'চে এম্পিৰিকেল বা ইম্প্ৰিচিজিমৰ জৰিয়তে যিবিলাক নেকি নৰ্মেটিভ আছিলে, নৰ্মেটিভ ৱেত ষ্টাডি আছিলে, সেইটোক ৰিপ্লেচ কৰিব বিচাৰে, ঠিক আছে। আৰু যিবিলাক নেকি ইনভেষ্টিগেশ্যন ৰিলেভেণ্ট ডাটা হয়, সেইবিলাক কি কৰিব বিচাৰে? চাইণ্টিফিকেলি ইউজ কৰিব বিচাৰে।
সো যদি আমি ফিচাৰ্ছ বা কেৰেক্টাৰিষ্টিক্স চাবলৈ যাওঁ মডাৰ্ণ এপ্ৰ'চৰ তেনেহ'লে আমি পাম যে কি কৰে ই বেসিক্যালি ইম্পেৰিকেল ডাটাৰ ওপৰত বেস কৰি পিনে কোনো এটা বস্তু ৰিচাৰ্চ কৰে ঠিক আছে সো যেতিয়া কোনো এটা বস্তু ঠিক হয় ষ্টেট ইলেকশ্যন সিস্টেম কেনেকুৱা হ'ব ঠিক আছে সো ইয়াৰ ওপৰত কিছুমান ইম্পেৰিকেল বেস কিছুমান ডাটা তেলে গোটাই ঠিক আছে আৰু ইয়াৰ ওপৰত কি কৰে সাইন্টিফিক্যালি এটা কনক্লুজন আহিবৰ কাৰণে চেষ্টা কৰে ঠিক আছে সাইন্টিফিক্যালি কিছুমান কনক্লুজন আহিবৰ কাৰণে চেষ্টা কৰে সো কি কৰে ই যেতিয়া নেকি এটা বস্তুৰ ওপৰত ড্ৰ কৰে ঠিক আছে সো তাত ইম্পেৰিকেল ফেক্ট কিমান আছে ঠিক আছে empirical fact কিমান আছে empirically ই কিমান যোগ্য প্ৰযোজ্য ঠিক আছে তাৰ ওপৰত বেস কৰি পেনাই ই কি কৰে এটা বস্তু অধ্যয়ন কৰে দেন যদি আমি চাবলৈ যাওঁ কি হয় বেসিক্যালি কি হয় ই পলিটিক্যাল স্ট্ৰাকচাৰৰ ওপৰত বেছি এটা গুৰুত্ব নিদিয়ে ই হিউম্যান বিহেভিয়াৰ ওপৰত বেছি গুৰুত্ব দিয়ে অৰ্থাৎ ইয়াৰ স্কোপটো টোটালি মাইক্ৰ লেভেলত হয় যদি চাবলৈ যাওঁ কি কৈছে বিয়ণ্ড দ্য ষ্টাডি অফ পলিটিক্যাল স্ট্ৰাকচাৰ এণ্ড ইটছ হিষ্টৰিকেল এনালাইচিছ কি কৈছে যে ই সদায় কি হয় পলিটিক্যাল স্ট্ৰাকচাৰৰ ওপৰত হয় ঠিক আছে ই কোনো এটা বস্তু পলিটিক্যাল স্ট্ৰাকচাৰৰ ওপৰতে ডিসকাশন কৰি থাকে ই তাৰো ভিতৰলৈ গৈ পিনে ইয়াক ডিসকাশন কৰিবৰ কাৰণে চেষ্টা কৰে ঠিক আছে দেন নেক্সট কি কৈছে যে মডাৰ্ণ এপ্ৰ'চেছ বিলিভ ইন ইণ্টাৰডিসিপ্লিনাৰী ষ্টাডি সো কি কৰে ইণ্টাৰডিসিপ্লিনাৰী ষ্টাডি মিন্স কি হয় কৈছে যে সোশ্যাল সায়েন্সৰ অন্তৰ্গত যেবিলাক নেকি কি আছে ষ্টাডিজ আছে ঠিক আছে যেনে হিষ্ট্ৰী ফিলচফি হয় না সোশ্যাল সায়েন্স হয় না নহয় সো এনেকা ধৰণৰ যেবিলাক নেকি কি আছে ডিসিপ্লিন আছে এইবিলাক কি কৈছে ইণ্টাৰ ৰিলেটেড হয় বুলি কৈছে এটাৰ পৰা আনটো কেতিয়াও পৃথক নহয় বুলি কৈছে সো যেতিয়া আমি পলিটিক্সৰ কথা পঢ়িবলৈ যাম বা ষ্টাডি কৰিব যাওঁ তেতিয়া কি কৈছে ই কেতিয়াও আমি বেলেগ সোশ্যাল সায়েন্সৰ ডিসিপ্লিন বিলাকৰ পৰা কি আমি বেলেগকে পঢ়িব নোৱাৰো গোটেইখিনি ইণ্টাৰ ৰিলেটেড হয় ঠিক আছে সো কি কৰে মডাৰ্ণ এপ্ৰ'চে গোটেইখিনি বস্তু ইণ্টাৰলিংক কৰি পিনে তাৰ পৰা বেসিক যেটো সাইন্টিফিক নলেজ হয় হেতু আনিবৰ কাৰণে চেষ্টা কৰে ঠিক আছে Then যদি আমি চাবলৈ যাওঁ they emphasize scientific methods of study and attempt to draw scientific conclusion in political science so কি কৈছে যেটো আমি অলপ ডিসকাশন কৰিছো বেসিক্যালি এই সাইন্টিফিক ওয়েট ডিসকাশন কৰিব কাৰণে চেষ্টা কৰে এনালাইজ কৰিব কাৰণে চেষ্টা কৰে কোনো এটা বস্তু অলৱেজ কি কৰে এই সায়েন্সৰ ওপৰত বেস কৰি পেনাই মিন্স এম্পিৰিকেল তথ্যৰ ওপৰত বেস কৰি পেনাই ই ইয়াক এটা কনক্লুজন আহিবৰ কাৰণে চেষ্টা কৰে So first approach to is a behavioral approach. So আমি ইতিমধ্যে কি কয় ষ্টাডি কৰিলো বা জানিব পাৰিলো যে মডাৰ্ণ এপ্ৰ'চ কিহৰ ওপৰত বেস কৰি পেনে বনোৱা হয় সো তাৰে কিছুমান characteristics or features আমি ইয়াত দেখিবলৈ পাওঁ সো ফাৰ্স্ট অফ অল যদি আমি ক'বলৈ যাওঁ যে behavioral approach basically কেতিয়াৰ পৰা আৰম্ভ হৈছে ঠিক আছে behavioral approachৰ যদি ষ্টাৰ্টটো আমি চাবলৈ যাওঁ তেনেহলে কি ক'ব পাৰো ইয়াক আমেৰিকান পলিটিক্যাল থিংকাৰ সকলে বা সায়েন্টিষ্ট সকলে ইয়াক কি কৰিছিলে উদ্ভৱ কৰিছিলে ঠিক আছে আমেৰিকান পলিটিক্যাল সায়েন্টিষ্ট সকলে ইয়াক কি কৰিছিলে উদ্ভৱ কৰিছিলে আৰু ইয়াৰ উদ্ভৱ আমি কেতিয়াবা গম পাওঁ সেকেন্ড ওয়াৰ্ল্ড ওয়াৰ টাইমৰ পৰা গম পাওঁ ঠিক আছে সো আমি জানো যে যিবিলাক ট্ৰেডিশনাল এপ্ৰ'চ আছিলে সেইবিলাক ক'লৈকে আছিলে সেকেন্ড ওয়াৰ্ল্ড ওয়াৰ আগলৈকে আছিলে ঠিক আছে ফ্ৰম প্লেটো এৰিষ্টটল টু সেকেন্ড ওয়াৰ্ল্ড ওয়াৰ সময়লৈকে হয়নে বাট বিহেভিয়াৰেল এপ্ৰ'চ অৰ্থাৎ মডাৰ্ণ এপ্ৰ'চ বিলাক কেতিয়াৰ পৰা আৰম্ভ হয় ই ওয়াৰ্ল্ড ওয়াৰ সেকেন্ড ওয়াৰ্ল্ড ওয়াৰ পিছৰ পৰা আৰম্ভ হয় সো কি কৈছিলে বিহেভিয়াৰেল এপ্ৰ'চক আমেৰিকান সায়েন্টিষ্টসকলে কি কৰিছিলে ইয়াৰ ওপৰত ডিসকাশন কৰিছে এনালাইসিস কৰিছিলে আফটাৰ সেকেন্ড ওয়াৰ্ল্ড ওয়াৰ ঠিক আছে দেন যদি আমি চাবলৈ যাওঁ বেসিক্যালি কি কৰে behavioral approach is political theory which is the result of increasing attention given to behavior of ordinary men so কি কৈছে যে behavioral approach এটা পলিটিক্যাল থিওৰিৰ পাৰ্ট হয় যিটো নেকি কিহৰ ওপৰত বেসিক্যালি মন দিয়ে বা বেসিক্যালি কিহৰ ওপৰত বেসিক্যালি ডিসকাশন কৰে ই অৰ্ডিনাৰী মেনৰ বিহেভিয়াৰৰ ওপৰত বেসিক্যালি কি কৰে কনসেন্ট্ৰেট কৰে ঠিক আছে মিন্স কি কৰে ই ইনষ্টিটিউচনৰ ওপৰত বেছি গুৰুত্ব দিয়ে যদি কি আমি ট্ৰেডিশনাল এপ্ৰ'চ দেখা পাইছিলো যে ট্ৰেডিশনাল এপ্ৰ'চে বেসিক্যালি কিহৰ ওপৰত বেসিক্যালি গুৰুত্ব দিয়ে ইনষ্টিটিউচনৰ ওপৰত বেছি গুৰুত্ব দিয়ে হয়নে বাট বিহেভিয়াৰেল এপ্ৰ'চ কিহৰ ওপৰত বেছি গুৰুত্ব দিয়ে ই অৰ্ডিনাৰী মেনৰ যেটো নেকি বিহেভিয়াৰ হয় ঠিক আছে এজন অৰ্ডিনাৰী মেনে পলিটিক্যাল মেটাৰ্স বিলাকৰ এগেইনষ্টত যেটো নেকি বিহেভ কৰে ঠিক আছে সেই বিহেভটো ই টোটালি এনালাইসিস কৰিব কাৰণে চেষ্টা কৰে সাইন্টিফিক্যালি এনালাইসিস কৰিব কাৰণে চেষ্টা কৰে ঠিক আছে এম্পিৰিকেল বেস এটা এনালাইসিস কৰিব কাৰণে চেষ্টা কৰে ঠিক আছে So এখানে ক'ব পাৰি যে behavioral approach consider the behavior of individual in political situation as the basis. So কি ক'লে যে behavioral approach কি কৰে individual যেটো behavior হয় কোনো এটা political matters ঠিক আছে individual যেটো behavior হেতু as a basis হিচাপে ইয়াক ষ্টাডি কৰিব বিচাৰে ঠিক আছে যেটা নেকি behavioral approach কোনো এটা political matters ওপৰত ডিসকাশন কৰিব যায় as a basis হিচাপে কাক লোৱা হয় ই individual behavior লয় অৰ্থাৎ এজন individual বা বিভিন্ন ধৰণৰ individualে যে পলিটিক্যাল মেটাৰ্সৰ ওপৰত কিদৰে বিহেভ কৰিছে বা কিদৰে ৰিয়েক্ট কৰিছে ঠিক আছে হেতুৰ ওপৰত ডিসকাশন কৰে কোনে বিহেভিয়াৰেল এপ্ৰ'চে বাট আমি কি পাওঁ যেটো ট্ৰেডিশনাল এপ্ৰ'চ পাওঁ তাত বেসিক্যালি পলিটিক্যাল মেটাৰ্সৰ ওপৰত ডিসকাশন কৰিবলৈ গ'লে কিহৰ ওপৰত বেস কৰি পেনে বেছিকে বেসিস হিচাপে লোৱা হয় তাত এটা ইনষ্টিটিউচনক
এজ এ বেচিছ হিচাপে লোৱা হয় হয়নে যে ইনষ্টিটিউচনটোৰ ৰিয়েকশ্যন কেনেকুৱা হ'ব বা ইনষ্টিটিউচনটো কেনেকৈ চলাব হয় চ' সেইটোৰ ওপৰত বেছ কৰি মানে কি হয় এটা ৰিচাৰ্চ কৰা হয় ঠিক আছে যদি আমি বিহেভিয়াৰেল এপ্ৰ'চৰ প্ৰমিনেণ্ট যিবিলাক নেকি ছাপৰ্টাৰ হয় সেইবিলাকৰ ওপৰত যদি ক'বলৈ যাওঁ তেনেহ'লে ক'ব লাগিব ডেভিড ষ্টান ৰবাৰ্ট এ ডাল ঠিক আছে ৰবাৰ্ট এ ডাল দেন আমি ক'ব পাৰোঁ এম ক্ৰিপথৰিক এণ্ড হেইনছ লাও চ' এইকেইজন হৈছে গুৰুত্বপূৰ্ণ ছাপৰ্টাৰ যোন ইম্পৰ্টেণ্ট ছাপৰ্টাৰ হয় বিহেভিয়াৰেল এপ্ৰ'চেছৰ দেন যদি আমি চাবলৈ যাওঁ যে বিহেভিয়াৰেল এপ্ৰ'চে আৰু কি কয় তেনেহ'লে আমি ক'ব লাগিব দ্য পলিটিকেল চাইণ্টিষ্ট হু আণ্ডাৰটুক দ্য ষ্টাডি অফ পলিটিকেল বিহেভিয়াৰ sought to account for the psychological and social influences on behavior of the individual in a political situation so কি কৈছে বিহেভিয়াৰেল এপ্ৰ'চৰ যিসকলে ছাপৰ্টাৰ হয় বা যিসকলে বিহেভিয়াৰেল এপ্ৰ'চে ছাপৰ্ট কৰে ঠিক আছে তেওঁলোকে কি কৰে এজন মানুহৰ বা ইণ্ডিভিজুৱেলৰ চাইকলজিকেলি চাব বিচাৰে যে তেওঁলোকৰ বিহেভিয়াৰটো কেনেকুৱা হয় এটা ইনষ্টিটিউচনৰ বা এটা পলিটিকেল কি কয় মেটাৰ্ছৰ এগেইনষ্টত তেওঁলোকৰ হিউমেন বিহেভিয়াৰটো কেনেকুৱা হয় তেওঁলোকে কি কৰে চাইকলজিকেলি কি কৰিব পাৰে চাইকলজিকেলি এণ্ড কি কয় ছ'চিয়েল ইনফ্লুৱেঞ্চৰ দ্বাৰা ইয়াক বুজিবৰ কাৰণে চেষ্টা কৰে যে চাইকলজি আৰু ছ'চিয়েল কিছুমান ব্যক্তিয়ে বা ছ'চিয়েল কিছুমান কাৰণে এজন ব্যক্তিক কিদৰে ইনফ্লুৱেঞ্চ কৰিব পাৰে ঠিক আছে কিদৰে ইনফ্লুৱেঞ্চ কৰিব পাৰে এই পলিটিকেল মেটাৰ্ছটো এগেইনষ্টত চ' সেইটোৰ ওপৰত কি কৰে ইহঁতে ডিছকাশ্যন কৰিবৰ কাৰণে চেষ্টা কৰে Next key point, this involves the study of such process and factors as political socialization, political ideologies, ঠিক আছে so কি কৰে এই এপ্ৰ'চটোৱে কিহৰ ওপৰত বেছিকৈ গুৰুত্ব দিয়ে বেছিকেলি যিবিলাক ফেক্টৰছে হিউমেন বিহেভিয়াৰৰ ওপৰত বেছিকেলি কি কৰে প্ৰভাৱ পেলায় যেনে কি বুলি ক'ব কৈছে পলিটিকেল ছ'চিয়েলাইজেশ্যনে কিদৰে হিউমেন বিহেভিয়াৰৰ ওপৰত প্ৰভাৱ পেলায় পলিটিকেল আইডিঅলজিছবিলাকে কেনেকৈ হিউমেন বিহেভিয়াৰৰ ওপৰত কি কৰে প্ৰভাৱ পেলায় পলিটিকেল কালচাৰে কেনেকৈ হিউমেন বিহেভিয়াৰৰ ওপৰত কি কৰে প্ৰভাৱ পেলায় ঠিক তেনেকৈ পলিটিকেল পাৰ্টিচিপেশ্যন পলিটিকেল কমিউনিকেশ্যন লিডাৰশ্বিপ ডিচিশ্যন মেকিং চ' পলিটিকেল ভায়লেঞ্চ চ' এনেকুৱা ইত্যাদি যিবিলাক ফেক্টৰ্ছ আছে ঠিক আছে এইবিলাকে কেনেকৈ এজন হিউমেনৰ ওপৰত বিহেভিয়াৰৰ ওপৰত কিদৰে প্ৰভাৱ পেলায় আৰু সেই হিউমেনজনক বা ইণ্ডিভিজুৱেলজনক বিহেভিয়াৰ কি কৰে কি ইম্পেক্ট পেলাই কিদৰে কোনো এটা পলিটিকেল মেটাৰ্ছৰ ওপৰত কি কৰিব পাৰে এটা বেলেগ ধৰণৰ বিহেভিয়াৰ ক্ৰিয়েট কৰিব পাৰে সেইটোৰ ওপৰত বেছ কৰি পেলাই কি কৰে এটা বস্তু ডিছকাশ্যন কৰে বা এনালাইচিছ কৰে চ' বিহেভিয়াৰেল এপ্ৰ'চ আমি বুজি পালোঁ যে হিউমেন বিহেভিয়াৰৰ ওপৰত ই বিশেষকৈ মন দিয়ে ঠিক আছে এই হিউমেন বিহেভিয়াৰ চাইকলজিকেলি কেনেকুৱা হয় সেইটোৰ ওপৰত মন দিয়ে ছ'চিয়েলি ই কেনেকৈ ইনফ্লুৱেঞ্চ হয় চ' ছ'চিয়েল ফেক্টৰ্ছবিলাক আমি পাইছিলোঁ পলিটিকেল ছ'চিয়েলাইজেশ্যন পলিটিকেল আইডিঅলজিজ পলিটিকেল কালচাৰ ইত্যাদি ধৰণৰ কিছুমান ফেক্টৰ্ছে কেনেকৈ এজন ব্যক্তিক কি কৰে প্ৰভাৱ পেলায় আৰু সেই প্ৰভাৱে মানুহক বা ব্যক্তিজনক কেনেকৈ কোনো এটা পলিটিকেল মেটাৰ্ছৰ ওপৰত বিহেভ কৰিবৰ কাৰণে কি কৰে ইনফ্লুৱেঞ্চ কৰে চ' সেইবিলাকৰ ওপৰত কি কৰে বিহেভিয়াৰেল এপ্ৰ'চে ডিছকাশ্যন কৰে ঠিক আছে নেক্সট যদি আমি চাবলৈ যাওঁ বিহেভিয়াৰেলিজম এজ এ মুভমেণ্ট ইন পলিটিকেল চায়েন্স ডিড নট ৰিমেইন কনফাইন টু দ্য ষ্টাডি অফ ইণ্ডিভিজুৱেল বেষ্ট পলিটিকেল বিহেভিয়াৰ বাট ডেভেলপ ইনটু এ ছেট অৰিয়েণ্টেশ্যন প্ৰচিডিউৰ্ছ এণ্ড মেথড এনালাইচিছ চ' কি ক'লে যে বিহেভিয়াৰেলিজমে অকল পলিটিকেল চায়েন্সত অকল হিউমেন বিহেভিয়াৰৰ ওপৰত ডিছকাশ্যনতে ৰখি থকা নাছিলে ঠিক আছে চ' এই বিশেষকৈ কি কৰে ই এটা অৰিয়েণ্টেশ্যন আনিছিলে ঠিক আছে যে কোনো এটা বিষয়বস্তু পঢ়াৰ আগত তাৰ অৰিয়েণ্টেশ্যনটো কি হ'ব ঠিক আছে ইয়াৰ প্ৰচেছটো কেনেকুৱা হ'ব ঠিক আছে ইয়াৰ প্ৰচিডিউৰটো কেনেকুৱা হ'ব বা ইয়াৰ মেথডটো কেনেকৈ ইউজ কৰিব লাগিব ঠিক আছে ইয়াৰ এনালাইচিছ কৰাৰ মেথডটো কেনেকুৱা হ'ব সেইটোৰ ওপৰত ডিছকাশ্যন কৰিছিলে চ' কি কৈছে যে বিহেভিয়াৰেল এপ্ৰ'চে অকল হিউমেন বিহেভিয়াৰটো কেনেকুৱা হ'ব সেইটোৰ ওপৰতে ডিছকাশ্যন নকৰে ঠিক আছে চ' কোনো এটা বস্তুৰ ওপৰত ইয়াক এনালাইচিছ কৰিবলৈ যোৱাৰ আগতে ইয়াৰ অৰিয়েণ্টেশ্যনটো কি হ'ব বা ইয়াৰ প্ৰচিডিউৰটো কি হ'ব বা ইয়াৰ মেথডটো কেনেকুৱা হ'ব সেইটোৰ ওপৰতো বিহেভিয়াৰেল এপ্ৰ'চে কি কৰে ডিছকাশ্যন কৰে চ' যদি আমি চাবলৈ যাওঁ যে ফিচাৰ্ছ অফ বিহেভিয়াৰেল এপ্ৰ'চৰ বিষয়ে তেনেহ'লে ডেভিড ষ্টনে খুব ধুনীয়া 8টা পেৰামিটাৰ আগবঢ়াইছে যে বিহেভিয়াৰেল এপ্ৰ'চৰ চেলিয়েঞ্চ ফিচাৰ হিচাপে ডেভিড ষ্টনে 8টা পেৰামিটাৰ আগবঢ়াইছে চ' সেইকেইটাৰ ওপৰত আমি অলপ ডিছকাশ্যন কৰিবৰ কাৰণে চেষ্টা কৰিম ঠিক আছে চ' ফাৰ্ষ্ট অফ অল কৈছে ৰেগুলাৰিটিছ ঠিক আছে যে ফাৰ্ষ্ট যিটো নেকি বিহেভিয়াৰেলিজমৰ কি হয় বিহেভিয়াৰেলিজমৰ যিটো নেকি ফাৰ্ষ্ট কেৰেক্টাৰিষ্টিক বুলি ক'ব পাৰোঁ ফিচাৰ্ছ বুলি ক'ব সেইটো হৈছে কি ৰেগুলাৰিটিছ চ' ৰেগুলাৰিটিছ মিনছ কি চ' বিহেভিয়াৰেলিজমে বিলিভ কৰে যে সকলোবোৰ ইণ্ডিভিজুৱেলৰে যিবিলাক নেকি কি হয় ইণ্টাৰ ফিচাৰ্ছ হয় সেইটো হৈছে কি ইউনিফৰ্মিটি আছে সকলোৰে বিহেভিয়াৰ কিছুমান ইউনিফৰ্মিটি আছে আৰু এই যিটো চিমিলাৰ বা ইকুৱেল ইউনিফৰ্মিটি আছে এইটোৰ ওপৰত বেছ কৰি মানে কি কৰিব পাৰে এটা পলিটিকেল ফেনমেনা প্ৰেডিক্ট কৰিব পাৰে ঠিক আছে চ' কি কৈছে যে ই বিলিভ কৰে যে সকলোবিলাক
সকলোবিলাক মানুহৰে বা ইণ্ডিভিজুৱেলে এটা কি আছে সিহঁতৰ বিহেভিয়ৰ এটা কি আছে এটা ইউনিফৰ্মিটি আছে আৰু এই ইউনিফৰ্মিটি কি কৰিব এটা জেনেৰেলাইজেশ্যনৰ সৃষ্টি কৰে আৰু সেই জেনেৰেলাইজেশ্যনটো কি কৰিব পাৰে কোনো এটা পলিটিকেল মেটাৰৰ ওপৰত বা পলিটিকেল মেটাৰক কি কৰিব পাৰে ই প্ৰেডিক্ট কৰিব পাৰে ঠিক আছে ই প্ৰেডিক্ট কৰিবৰ কাৰণে সহায় হয় সো যেতিয়া নেকি পলিটিকেল এনালাইসিস কৰা যায় বা ৰিসাৰ্চ কৰা যায় ই কি কৰে ই ৰেগুলাৰিটিছে সহায় কৰে কেনেকৈ সহায় কৰে ই বেসিক্যালি বিলিভ কৰে যে যিবিলাক নেকি ইন্ডিভিজুৱেল আছে তেওঁলোকৰ যিবিলাক নেকি কি হয় যিবিলাক নেকি পলিটিকেল বিহেভিয়াৰ হয় তেওঁলোকে যেটো এক্সপ্ৰেছ কৰে হেতু কম পৰিমাণে বা বেছি পৰিমাণে হলে কি আছে হিন্দৰ মাজত এটা ইউনিফৰ্মিটি আছে ঠিক আছে সেই ইউনিফৰ্মিটিৰ জৰিয়তে এটা জেনেৰেলাইজেশ্যনৰ সৃষ্টি হয় আৰু সেই জেনেৰেলাইজেশ্যনটোৰ জৰিয়তে কি কৰিব পাৰে কোনো এটা বিষয়ৰ ওপৰত ঠিক আছে কোনো এটা পলিটিকেল মেটাৰ্ছৰ ওপৰত বা কোনো এটা পলিটিকেল প্ৰবলেমছৰ ওপৰত কি কৰিব পাৰে প্ৰেডিক্ট কৰিবৰ কাৰণে সহজ হয় ঠিক আছে সো এটো হৈছে ফাৰ্স্ট ফিচাৰ্স অফ বিহেভিয়ৰাল এপ্ৰোচ দেন আমি ভেৰিফিকেশন সো ভেৰিফিকেশন কেনেকৈ হয় যিবিলাক ডাটা এনালাইসিস কৰি পেনাই বিহেভিয়ৰাল এপ্ৰোচে পায় ঠিক আছে যিবিলাক ডাটা এনালাইসিস কৰি পেনাই মডাৰ্ন এপ্ৰোচত পোৱা যায় ঠিক আছে সেইবিলাক ডাটা কি হয় ভেৰিফিকেশন হ'ব লাগিব ঠিক আছে কোনো এটা বস্তু ভেৰিফিকেশন নহলে ই কেতিয়াও সাইন্টিফিক হ'ব নোৱাৰে হয়নে আমি ইয়াৰ ওপৰত সকলোৱে জানো যে কোনো এটা ডাটা হয়নে যিবিলাক ডাটা আমি এনালাইসিস কৰি পেনাই পাওঁ সেইবিলাক ডাটা যদিহে ভেৰিফাইড কৰিব নোৱাৰো ঠিক আছে সেইবিলাক ডাটা যদি আমি ভেৰিফাইড কৰিব নোৱাৰো তেনেহলে ই কেতিয়াও সাইন্টিফিক হ'ব নোৱাৰে আৰু বিহেভিয়ৰালিজম বা মডাৰ্ন এপ্ৰোচে সদায় কি হয় সাইন্টিফিক এনালাইসিসৰ ওপৰত বেস কৰি পেনাই বিলিভ কৰে ঠিক আছে তাৰ ওপৰত বেস কৰি পেনাই ইয়াক এনালাইসিস কৰা হয় সো ভেৰিফিকেশন আমি হ'বই লাগিব ঠিক আছে কোন যিবিলাক ডাটা আমি পাওঁ সেইবিলাক ভেৰিফাইড হ'বই লাগিব নেক্সট যেটো হৈছে টেকনিক্স সো টুলস হয়নে যিবিলাক নেকি ৰিসাৰ্চ টুল হয়নে কোনো এটা বস্তু যেতিয়া এনালাইসিস কৰা হয় তাক ৰিসাৰ্চ টুলস বোৰৰ দ্বাৰা বা টেকনিক্স বিলাকৰ দ্বাৰা কি হয় তাক কি কৰা হয় কিছুমান এনালাইসিস কৰা হয় সেই টুলস বিলাকৰ দ্বাৰা আমি এনালাইসিস কৰিব যেনে স্যাম্পল সাৰ্ভে হয়নে নহয় আমি সাৰ্ভে দ্বাৰা কি কৰিব পাৰো এটা বস্তু আমি তাৰ পৰীক্ষা নিৰীক্ষা কৰিব পাৰো হয়নে তাৰ ওপৰত কিছুমান ফেক্চুৱেল ডাটা আমি গোটাব পাৰো ইন ৰিয়েলিটি আমি তাত যাব পাৰো হয়নে নহয় সো যিবিলাক নেকি ৰিসাৰ্চ টুলস আছে হয়নে যিবিলাক নেকি ৰিসাৰ্চ মেথড আছে হয়নে নহয় মেথমেটিক্যাল স্যাম্পল সাৰ্ভে এনেকুৱা ধৰণৰ কিছুমান মেথড আছে বা যিবিলাক টুল আছে সেইবিলাক আমি ইউজ কৰিব পাৰো ক'ত কোনো এটা বস্তু এনালাইসিস কৰাৰ আগত ঠিক আছে সো যিবিলাক বস্তু হয়নে যিবিলাক ডাটা আমি পাওঁ এনালাইসিস কৰি পেনে সেই ডাটা বিলাক আমি কিছুমান টেকনিক্সৰ দ্বাৰা বা কিছুমান টুলছৰ দ্বাৰা আমি তাক কি কৰিব পাৰো তাক আমি ভালকৈ এনালাইসিস কৰিবৰ কাৰণে চেষ্টা কৰো ঠিক আছে সো বিহেভিয়ৰালিজম এটো এটা আছে গুৰুত্বপূৰ্ণ ফিচাৰ্স দেন আছে টেকনিক্স ঠিক আছে তো টেকনিক্স বুলি ক'লে আমি কি কৰব সো বেসিক্যালি সৰি টেকনিক্সৰ ওপৰত আমি ডিসকাশন কৰি গৈছো নেক্সট আছে ভ্যালুজ ঠিক আছে সো ভ্যালুজ বুলি ক'লে আমি কি ক'ব পাৰো যে কি কৰে বিহেভিয়ৰালিজম বা মডাৰ্ন এপ্ৰোচে সদায় কি কৰে ভ্যালু ফ্ৰী ডাটাৰ ওপৰত বা এনালাইসিসৰ ওপৰত কি কৰে গুৰুত্ব দিয়ে হয়নে ভ্যালু ফ্ৰী এনালাইসিসৰ ওপৰত গুৰুত্ব দিয়ে ভ্যালু ফ্ৰী এনালাইসিসৰ ওপৰত গুৰুত্ব দিয়ে ই কেতিয়াও ভ্যালুজৰ ওপৰত বেস কৰি পেনে কোনো এটা বস্তু কি কৰে নকৰে এনালাইসিস নকৰে ঠিক আছে ই হলে কি হয় সাইন্টিফিক হয় পিওর সাইন্টিফিক হয় ঠিক আছে সো ই কি কৰে এটা ভ্যালু ফ্ৰী ষ্টাডি বিচাৰে সো এটা হৈছে গুৰুত্বপূৰ্ণ ফিচাৰ্স অফ বিহেভিয়ৰাল এপ্ৰোচ দেন হৈছে সিস্টেমেটাইজেশন ঠিক আছে সো যিবিলাক ডাটা হয়নে যিবিলাক ডাটা আমি কি কৰিব পাৰো ভেৰিফাইড কৰা ডাটা বিলাক যিবিলাক বিভিন্ন ধৰণৰ টুলছৰ দ্বাৰা কি কৰে এনালাইসিস কৰা ডাটা বিলাক হয়নে এইবিলাক আমি যেতিয়া পাওঁ হয়নে এইবিলাক আমি কি কৰিব সিস্টেমেটিক ভাবে ইয়াক আমি কি কৰিব পাৰো সজাব লাগিব ঠিক আছে মিন্স কি হয় ফ্যাক্ট আৰু ভ্যালু হয়নে ফ্যাক্ট আৰু ভ্যালু পৰা আমি কি কৰিব লাগিব তাক আমি অতৰাব লাগিব ঠিক আছে মিন্স সদায় আমি কি কৰিব লাগিব সিস্টেমেটিক ষ্টাডি অনুসৰি ইয়াক ষ্টাডি কৰিব লাগিব সিস্টেমেটিক ওয়ে ইয়াক ষ্টাডি কৰিব লাগিব ইয়াক ভ্যালুৰ পৰা পৃথক কৰিব লাগিব ঠিক আছে ইয়াক ভ্যালুৰ পৰা পৃথক কৰিব লাগিব ইয়াক ফ্যাক্ট বেস কৰিব লাগিব ঠিক আছে সো এনেকা ধৰণৰ কিছুমান বস্তুৰ ওপৰত আমি কি কৰো ইয়াক আমি ডিসকাশন কৰিবৰ কাৰণে চেষ্টা কৰো ঠিক আছে সো বিহেভিয়ৰাল এপ্ৰোচে কি কৰে যে বস্তুবিলাক সিস্টেমেটিক ভাবে ঠিক আছে সিস্টেমেটিক ভাবে ইয়াক ডিসকাশন কৰিবৰ কাৰণে চেষ্টা কৰে সো কেনেকৈ সিস্টেমেটিক ভাবে ডিসকাশন কৰিবৰ চেষ্টা কৰে মিন্স ইন বেসিক্যালি সাইন্টিফিক ওয়েত এক সিস্টেমেটিক ভাবে ডিসকাশন কৰিবৰ কাৰণে চেষ্টা কৰে ঠিক আছে সো থিওৰি এণ্ড ৰিসাৰ্চ কি কৰিব পাৰে ই টুগেদাৰলি যাব বিচাৰে ঠিক আছে সো সিস্টেমেটাইজেশনৰ জৰিয়তে আমি অন্য এটা কথা ক'ব পাৰো যে থিওৰি আৰু ৰিসাৰ্চ ঠিক আছে থিওৰি আৰু ৰিসাৰ্চ কেতিয়াও সেপাৰেট কে হ'ব নোৱাৰে ঠিক আছে সেপাৰেট কে হ'ব নোৱাৰে ঠিক আছে ই থিওৰি আৰু ৰিসাৰ্চ সদায় কি কৰিব বাবে টুগেদাৰলি ইনতে যাব লাগিব একেলগে আগবাঢ়ি যাব লাগিব ঠিক আছে সিস্টেমেটিক ভাবে দুইটাকে একেলগে আগবঢ়াই নিব লাগিব সো এইটো বিহেভিয়ৰালিজমে কি কৰে বিশ্বাস কৰে দেন আমি গম পাওঁ যে বিহেভিয়ৰালিজম সদায় কিহৰ ওপৰত বেস কৰি বনোৱা হয় ই সদায় কি হয় পিওর সায়েন্স হয় পিওর সাইন্টিফিক হ'ব লাগিব ঠিক আছে ই এম্পিৰিকেল ফেক্টৰ ওপৰত বেস হ'ব লাগিব ঠিক আছে
ঠিক আছে, চ' ইণ্টিগ্ৰেশ্যন, চ' বিভিন্ন ধৰণৰ যিবিলাক ডাটা আমি পাওঁ সেইবিলাক আমি ইণ্টিগ্ৰেশ্যন কৰিব কাৰণে পাৰিব লাগিব, সেইবিলাক আমাৰ খাপ খাব লাগিব, হয় নহয়? চ' এনেকুৱা ধৰণৰ কিছুমান ফিচাৰ্ছৰ ওপৰত বিহেভিয়াৰেলিজিমক আমি ডিছকাশ্যন কৰিবৰ কাৰণে চেষ্টা কৰোঁ, ঠিক আছে। চ' যদি আমি এতিয়া চাবলৈ যাওঁ যে বিহেভিয়াৰেলিজিমৰ মেৰিটছ বা ইয়াৰ পৰা লাভালাভ কি হয়, তেনেহ'লে আমি পাম, হয়নে? তেনেহ'লে পাম কি হয়, ফাৰ্ষ্ট অফ অল কি ক'ব পাৰোঁ, বেচিকেলি দিছ এপ্ৰ'চ মেক্স পলিটিকেল চায়েন্স মোৰ চাইণ্টিফিক এণ্ড ব্ৰিং ইট ক্ল'জাৰ টু দ্য ডে লাইফ অফ ইণ্ডিভিজুৱেল। চ' কি হৈছে, যিহেতু ই এজন ইণ্ডিভিজুৱেলৰ, হয়নে, এজন ইণ্ডিভিজুৱেলৰ বিহেভিয়াৰৰ ওপৰত পাৰ্টিকুলাৰ ডিছকাশ্যন কৰিব বিচাৰে। চ' ই কি হয়, সি সদায় হিউমেন বিহেভিয়াৰৰ ডে লাইফৰ যিবিলাক বিহেভিয়াৰ হয়, হয়নে, এইবিলাকৰ ওপৰত কি কৰে, ই ডিছকাশ্যন বা এনালাইচিছ কৰিব কাৰণে চেষ্টা কৰে চাইণ্টিফিকেলি। সেইকাৰণে কি হয়, ই বেচিকেলি এটা ক্ল'জাৰ কি হয়, এটা ওচৰৰ একদম বিচৰা ধৰণৰ এটা কি এপ্ৰ'চ হৈ পৰে, ঠিক আছে। আমি ইয়াৰ দ্বাৰা হিউমেন বিহেভিয়াৰৰ দ্বাৰা এখন ছ'চাইটিৰ কথা পঢ়িবৰ কাৰণে চেষ্টা কৰোঁ, হয়নে। হিউমেন বিহেভিয়াৰৰ দ্বাৰা আমি এখন ছ'চাইটিৰ যিবিলাক প্ৰব্লেম সেইবিলাক আমি প্ৰেডিক্ট কৰিবৰ কাৰণে চেষ্টা কৰোঁ, ঠিক আছে। Then next হৈছে behavioralism has first explained human behavior into the field of political science and thus make the study more relevant in the society. So কি কৈছে যে যেটো ক'লো যে বিহেভিয়াৰলিজিমে হিউমেন বিহেভিয়াৰৰ ওপৰত ডিছকাশ্যন কৰে, হয় নে নহয়? হিউমেন বিহেভিয়াৰৰ দ্বাৰা ছ'চাইটিখনৰ যিবিলাক প্ৰব্লেম সেইবিলাক প্ৰেডিক্ট কৰিব কাৰণে চেষ্টা কৰে, হয়নে? চ' সেইকাৰণে কি কৰে, ই বেচিকেলি বেছি ৰিলেভেণ্ট হৈ পৰে এখন ছ'চাইটিৰ কাৰণে, ঠিক আছে। এখন ছ'চাইটিৰ কাৰণে বেছি ৰিলেভেণ্ট হৈ পৰে। বাট ট্ৰেডিশ্যনেল এপ্ৰ'চত আমি ডিছকাশ্যন কৰিছিলোঁ বেচিকেলি ইনষ্টিটিউশ্যনৰ ওপৰত গুৰুত্ব দিয়ে। চ' ইনষ্টিটিউশ্যনটোৰ কথা ডিছকাশ্যন কৰিব গ'লে আমি ইয়াক ছ'চাইটিখনৰ ওপৰত বেছি কি নপৰে, ইয়াৰ ইম্পেক্ট নপৰে, ঠিক আছে। বাট ছ'চাইটি এখনত যিহেতু হিউমেন থাকে, হয় নে নহয়, ইণ্ডিভিজুৱেল বহুত থাকে, মানুহে থাকে। চ' সেই হিউমেনবিলাকৰ প্ৰত্যেকজনে যদি আমি বিহেভিয়াৰটো পঢ়িবৰ কাৰণে চেষ্টা কৰোঁ, তেনেহ'লে ই বেচিকেলি বিশেষকৈ ছ'চাইটিখনৰ ওপৰত ইম্পেক্ট কৰে, ঠিক আছে। দেন পাওঁ দিছ এপ্ৰ'চ হেল্পছ ইন প্ৰেডিক্টিং ফিউচাৰ পলিটিকেল ইভেণ্টছ। চ' কি কৰে, বিহেভিয়াৰ এপ্ৰ'চৰ জৰিয়তে আমি ফিউচাৰ পলিটিকেল এপ্ৰ'চ এটা কি কৰিব পাৰোঁ, প্ৰেডিক্ট কৰিব পাৰোঁ, ঠিক আছে। The behavioral approach has been supported by different political thinkers as it is scientific approach and predictable nature in political events. So যি ডিছকাশ্যন কৰিলোঁ, বেচিকেলি ই পলিটিকেল থিংকাৰ্ছ বিলাকৰ কি কৰে, বিভিন্ন ধৰণৰ ই ছাপৰ্ট পাইছে, ঠিক আছে। আৰু ই কি কৰে, বিভিন্ন ধৰণৰ ইভেণ্টবিলাক ই প্ৰেডিক্ট কৰিবৰ কাৰণে সহায় হয়। দেন এই ডিমেৰিটছৰ ওপৰত আমি চাবলৈ যাওঁ, তেনেহ'লে আমি পাম যে কি হয়, বেচিকেলি ই বেছিকে কিহৰ ওপৰত বেছিকে গুৰুত্ব দিয়ে, ই বেচিকেলি চায়েন্সৰ ওপৰত বেছি গুৰুত্ব দিয়ে, ঠিক আছে। যে বিহেভিয়াৰলিজিমে একদম বেচিকেলি চায়েন্সৰ ওপৰত বেছি গুৰুত্ব দিয়ে, ই হিউমেন যিবোৰ নৰ্মেটিভ ৱে ষ্টাডি হয় সেইবিলাকৰ ওপৰত বেছি গুৰুত্ব নিদিয়ে। চ' দিছ হেজ বিন dispraised for its dependence on practices and method ignoring the subject matter. চ' কি যিবিলাক ছাবজেক্ট মেটাৰ হয় সেইবিলাক ইগনোৰ কৰে আৰু অবজেক্টিভ ওপৰত ই বেচিকেলি গুৰুত্ব দিয়ে, হয়নে। ছাবজেক্টিভ ৱেত ই ষ্টাডি কৰিবৰ কাৰণে বেছি গুৰুত্ব নিদিয়ে, ই অবজেক্টিভ ফেক্টৰ ওপৰত বেছ কৰি পেলাই গুৰুত্ব দিয়ে, হয় নে নহয়। কিন্তু আমি সদায় অবজেক্টিভ ফেক্ট নাপাবও পাৰোঁ। নেক্সটটো হৈছে the supporters of this approach were wrong when they said that the human beings behave in similar way in similar circumstances. So কি কৈছে, হিউমেন বিহেভিয়াৰ ই কি কয়, সদায় একেই ৱেত কি কৰে, সিহঁতে বিহেভ কৰে, ঠিক আছে। সিহঁতৰ বিহেভিয়াৰটো বা পলিটিকেল বিহেভিয়াৰ সদায় একেই হয়। বাট আমি জানো যে হিউমেন বিহেভিয়াৰ প্ৰেডিক্ট কৰাটো সহজ নহয়, যে সকলো হিউমেন বিহেভিয়াৰ একেই হ'ব নোৱাৰে, হয়নে। সকলো হিউমেনে একেধৰণে বিহেভ কৰিব নোৱাৰে, ঠিক আছে। বাট ই কি কয় যে হিউমেন বিহেভিয়াৰ সদায় একেই হয়, চিমিলাৰ হয়, ঠিক আছে। দেন আমি পাওঁ দিছ এপ্ৰ'চ ফ'কাছ অন হিউমেন বিহেভিয়াৰ বাট ইট ইজ এ ডিফিকাল্ট টাস্ক টু ষ্টাডি হিউমেন বিহেভিয়াৰ এণ্ড টু গেট ডিফিনিট ৰিজাল্ট। চ' হিউমেন বিহেভিয়াৰটো সদায় কি হয়, ই চেঞ্জেবল হয়, ঠিক আছে, ই ডাইনেমিক হয়। ইয়াক সদায় আমি কি কৰিব নোৱাৰোঁ, প্ৰেডিক্ট কৰিব নোৱাৰোঁ। ই সদায় চেঞ্জেবল হয়, ঠিক আছে। ইয়াৰ দ্বাৰা আমি কোনো এটা বিষয়ত সঠিককে কি হ'ব নোৱাৰোঁ, থিয় হ'ব নোৱাৰোঁ, বা ইয়াৰ ওপৰত বিশেষ এটা ডিচিশ্যন লোৱাত আমাৰ প্ৰব্লেম হয়, ইয়াৰ পৰা এটা সঠিক ৰিজাল্ট ওলোৱাৰ আমাৰ প্ৰব্লেম হয়, ঠিক আছে। দেন কৈছে most of the political phenomena are indeterminate. Therefore, it is always difficult to use scientific method in the study of political science. So কি কৈছে, সকলোবোৰ পলিটিকেল ফেনমেনা ইনডিটাৰমিনেট হয়, ঠিক আছে। ইয়াক ডিটাৰমিনেট কৰিব পৰা নাযায়, ঠিক আছে। পলিটিকেল ফেনমেনা কেতিয়া হ'ব পটককৈ ইয়াক কি কৰিব পৰা নাযায়, ইয়াৰ ওপৰত ডিটাৰমিনেট কৰিব পৰা নাযায়, সিহঁতে ইনডিটাৰমিনেট হয়, ঠিক আছে। চ' কি হয়, সেইকাৰণে ইয়াক চাইণ্টিফিক মেথডৰ ওপৰত বেছ কৰি পিনে কি কৰিব পৰা নাযায়, ইয়াক ইউজ কৰিব পৰা নাযায় বা ইয়াক এনালাইচিছ কৰিব পৰা নাযায়, ঠিক আছে। দেন আৰু স্কলাৰসকলে কি ক'ব বিচাৰে যে বিং এ হিউমেন ইট ইজ নট অলৱেজ ভেলু নিউট্ৰেল এজ বিলিভ বাই বিহেভিয়াৰলিষ্ট। চ' কি কৈছে, বিহেভিয়াৰলিষ্টসকলে বিলিভ কৰে যে হিউমেন বিং সদায় কি হয়, ভেলু নিউট্ৰেল হয়, তেওঁলোকে ভেলুছৰ ওপৰত গুৰুত্ব নিদিয়ে। বাট এজ এ হিউমেন বিং ই সদায় কিহৰ ওপৰত বেছ কৰি পিনে বনোৱা হয়, ই সদায় ভেলুৰ ওপৰত বেছ কৰি কি হয় চলি থাকে। আমি সকলোৱে জানো কিছুমান ছ'চাইটিখন ভেলুৰ ওপৰত বেছ কৰি চলি থাকে, হয় নে নহয়। বাট বিহেভিয়াৰলিজিমে কি কৰে, এইটো সদায় কি কৰে, ৰিজেক্ট কৰে। চ' এইটো এটা ইয়াৰ ডিমেৰিটছ হ'ব পাৰে।
সো আমি ইতিমধ্যে ডিসকাশন কৰিলো বিহেভিয়াৰিজমৰ ওপৰত ঠিক আছে সো এতিয়া আমি অলপ চকু ফুৰাম যে পোষ্ট বিহেভিয়াৰিজম মানে কি হয় সো বেসিক্যালি পোষ্ট বিহেভিয়াৰিজম এজ এগেইনষ্ট বিহেভিয়ারাল এপ্ৰোচৰ এগেইনষ্ট কি হৈছে ই বেসিক্যালি উদ্ভৱ হৈছে বুলি ক'ব পাৰি বাট ই বিহেভিয়ারাল এপ্ৰোচৰ ৰিজেক্ট নকৰে বাট বিহেভিয়ারাল এপ্ৰোচৰ কিছুমান যিবিলাক নেকি কি ফেক্ট আছে হেবিলাকৰ ওপৰত কিছুমান এমেন্ড কৰিবৰ কাৰণে ই চেষ্টা কৰে ঠিক আছে যিবিলাক নেকি বেসিক পইণ্ট আছে যিবিলাক কনসেপ্ট হয় হেতুৰ ওপৰত অলপ কি কৰিব পাৰে ই অলপ এমেন্ড কৰিবৰ কাৰণে চেষ্টা কৰে সো ঠিক আছে সো বেসিক্যালি যদি আমি চাবলৈ যাওঁ যে পোষ্ট বিহেভিয়ারালিজম বেসিক্যালি ইয়াৰ ওপৰত লিউ ষ্ট্ৰেছে কি কৰিছিলে ই এটা ক্ৰিটিসাইজ কৰিছিলে যে বিহেভিয়ারালিজম কি হয় বেসিক্যালি symptomatic of a crisis in political theory because of its failure to grips with normative issues so কি কৈছে বিহেভিয়ারালিজমে পলিটিক্যাল থিওৰি এটা ক্ৰাইসিস আনিছে ক্ৰাইসিস হৈ পৰিবেশ আনিছে ঠিক আছে ই বেসিক্যালি কি হয় নৰ্মেটিভ ওয়েত যিবিলাক ষ্টাডি হয় হেবিলাক কি কৰে ৰিজেকশন কৰে বাট আমি এজ এ হিউম্যান সায়েন্সত আমি কি কৰিব নোৱাৰো আমি নৰ্মেটিভ ওয়েত ষ্টাডি যেটো হয় হেতু আমি কি কৰিব নোৱাৰো হেতু আমি ৰিজেক্ট কৰিব নোৱাৰো আমি ফেক্ট এন্ড ভ্যালু দুইটা একেলগে নিব লাগিব আগুৱাই নিব লাগিব ঠিক আছে সো কি কৈছে যে বিহেভিয়ারালিজমে আমাৰ পলিটিক্যাল সায়েন্সত এটা ক্ৰাইসিসৰ সৃষ্টি কৰিছে ই ডিক্লাইনৰ সহায় কৰিছে ঠিক আছে By the end of 1960s, even the exponent of behavioralism realized that its strict adherence to pure science was responsible for its failure to attain the passing social and political issues of the period. So কি ক'লে যে হেতু পিৰিয়ডত ঠিক আছে হেতু পিৰিয়ড 1960s যিখিনি পিৰিয়ড আছিল সেইখিনি সময়ত তেওঁলোকে পিওর সায়েন্সৰ বেস কৰি বনাই বিহেভিয়ারালিজমটো কি হৈছে আগবঢ়াইছিলে তাৰ পৰা এনালাইসিস কৰিছিলে হয় নহয় হিউম্যান বিহেভিয়াৰৰ ওপৰত পিওর সাইন্টিফিক ওয়েত ডিসকাশন কৰিবৰ কাৰণে চেষ্টা কৰিছিলে বাট তেওঁলোকে পিছৰ ৰিয়েলাইজ কৰিলে যে সাইন্টিফিক ওয়েত কোনোটা বস্তু অটোমেটিক্যালি কি এনি টাইম ডিসকাশন কৰিব নোৱাৰে ঠিক আছে ইয়াৰ ওপৰত ধৰা কিছুমান কিহৰ প্ৰয়োজন হয় ইয়াৰ ওপৰত কিছুমান ভ্যালুছৰ প্ৰয়োজন হয় ঠিক আছে ইয়াৰ ওপৰত অকমান নৰ্মেটিভ ওয়ে ষ্টাডি কৰাৰ প্ৰয়োজন আছে অকল সায়েন্সৰ ওপৰত বেস কৰি বনাই পলিটিক্যাল ক্ৰাইসিস বা পলিটিক্যাল ইস্যুস আছে হয়নে বা যিবিলাক সোশ্যাল ইস্যু আছে হেবিলাক কি কৰিব নোৱাৰে প্ৰেডিক্ট কৰিব নোৱাৰে বা হেবিলাক সলভৰ কাৰণে চেষ্টা কৰিব নোৱাৰে ঠিক আছে দেন 1969ত ডেভিড ষ্টনে কিছুমান নিজৰ যেটো নেকি বিহেভিয়ারাল এপ্ৰোচৰ কিছুমান দিছিলে হয়নে ফিচাৰছ আমি পাইছিলো সেইখিনি এমেন্ড কৰিব কাৰণে চেষ্টা কৰিলে সো বেসিক্যালি ই এটা ৰিভলিউচন আনিব চেষ্টা কৰিলে হেতু হৈছে পোষ্ট বিহেভিয়ারাল ৰিভলিউচন ঠিক আছে পোষ্ট বিহেভিয়ারাল ৰিভলিউচন আনিব কাৰণে চেষ্টা কৰিলে সো আমি পোষ্ট বিহেভিয়ারালিজমৰ ওপৰত বিশেষকৈ অলপ চেষ্টা কৰিলো ডিসকাশন কৰিবৰ কাৰণে সো এখন চাৰ্টৰ জৰিয়তে আমি বুজিবৰ কাৰণে চেষ্টা কৰিম পোষ্ট বিহেভিয়ারালিজম আৰু বিহেভিয়ারালিজমৰ বেসিক ডিফাৰেন্সটো কি হয় ঠিক আছে সো বেসিক্যালি যদি আমি তিনটা দা ইস্যুস হয় না এবিলাক হৈছে ইস্যুস বিহেভিয়ারাল এপ্ৰোচ এন্ড পোষ্ট বিহেভিয়ারাল এপ্ৰোচ সো বেসিক্যালি ইস্যুত নেচাৰ অফ ইনকুৱাৰী সো বিহেভিয়ারাল এপ্ৰোচৰ নেচাৰ অফ ইনকুৱাৰীটো আমি সকলোৱে জানো বেসিক্যালি কিহৰ ওপৰত বেস কৰে পিওর নলেজৰ ওপৰত বেস কৰি পেলাই ই কি কৰে এটা ৰিসাৰ্চ কৰে হয় না এই পিওর নলেজৰ ওপৰত বেস কৰি পেলাই ৰিসাৰ্চ কৰে আৰু নলেজ আৰু থিওৰি দুইটাই কি হয় ইন্টাৰ ডিসিপ্লিনাৰী মেটাৰ্ছৰ ওপৰত বেস কৰি ই ডিসকাশন কৰিবৰ কাৰণে চেষ্টা কৰে বাট পোষ্ট বিহেভিয়ারালিজম কি কৰে বেসিক্যালি ই এপ্লাইড নলেজৰ ওপৰত বেছি গুৰুত্ব দিয়ে ঠিক আছে ই থিওৰিটিক্যাল ওয়ে ডিসকাশন বেছি নকৰে ই এপ্লাইড নলেজৰ ওপৰত বেছি গুৰুত্ব দিয়ে ঠিক আছে ই যিবিলাক নলেজ পাই বা যিবিলাক ডাটা পাই এইবিলাক প্ৰেক্টিস কৰিব বিচাৰে ঠিক আছে প্ৰেক্টিস কৰি পেলাই ই কিমান যোগ্য গ্ৰহণযোগ্য হ'ব কিমান গ্ৰহণযোগ্য হ'ব সেইবিলাকৰ ওপৰত বেছি গুৰুত্ব দিয়ে যদি আমি বিহেভিয়ারালিজমৰ পারপস চাওঁ যে ইনকুৱাৰী ইন দ্য পারপসটো কি হয় তেহলে ক'ব পাৰিব নলেজ ফৰ নলেজ চেক নট ইন্টাৰেষ্টেড ইন একশন মিন্স ইনতে একশনৰ ওপৰত বেছি গুৰুত্ব নিদিয়ে অকল নলেজৰ ওপৰত গুৰুত্ব দিয়ে ঠিক আছে যে নলেজ বিলাক ইনতে কি কৰিব কাৰণে চেষ্টা কৰে এনালাইসিস কৰিব কাৰণে চেষ্টা কৰে নলেজ বিলাক বিভিন্ন বিষয়ৰ পৰা এনালাইসিস কৰিব ল'ব বিচাৰে বাট এটো যে প্ৰেক্টিস কৰিব লাগে হয় না নহয় বা ইন একশন যে এক প্ৰিভেন্ট কৰিব লাগে হেতৰ ওপৰত ইনতে গুৰুত্ব নিদিয়ে বাট পোষ্ট বিহেভিয়ারালিজমৰ যিটো নেকি পারপাস হয় ইনকুৱাৰী ইহৰে কি হয় ইহৰে নলেজৰ ওপৰত ৰিলেভেন্স হয় আৰু কি কৰিব পাৰে ই যিবিলাক নেকি সোশ্যাল নিডস হয় না সোশ্যাল নিডস আৰু একশন বা প্ৰবলেম বিলাকৰ ওপৰত কি কৰে ই গুৰুত্ব দিয়ে হয় না যিবিলাক নলেজ পায় হয় না যিবিলাক নলেজ পাব ই সোশ্যাল যিবিলাক প্ৰবলেম হয় সেইবিলাক প্ৰেডিক্ট কৰিবৰ কাৰণে ই কি কৰে এপ্লাইড সায়েন্সলৈ পইণ্ট হয় বা প্ৰেক্টিস কৰিবৰ কাৰণে চেষ্টা কৰে ঠিক আছে দেন যদি আমি চাবলৈ যাওঁ যে বিহেভিয়ারালিজমৰ বা বিহেভিয়ারাল এপ্ৰোচৰ যদি ফকাস অফ দা ষ্টাডি আমি চাবলৈ যাওঁ তেনে কি হয় ই বেসিক্যালি মাইক্ৰো লেভেল এনালাইসিস কৰিবৰ কাৰণে চেষ্টা কৰে কোনো এটা বস্তু স্মল ইউনিটত ই কি কৰে ফকাস কৰে হয় না বাট পোষ্ট বিহেভিয়ারালিজমে কি কৰে ই সদায় কি কৰে ম্যাক্ৰো লেভেল এনালাইসিস কৰাৰ চেষ্টা কৰে ঠিক আছে যেহেতু আমি বিহেভিয়ারালিজম পাইছিলো যে মাইক্ৰো লেভেল কেনেকৈ হয় ই সোসাইটিখনৰ ভিতৰত থকা হিউম্যান বিলাকৰ পার্টিকুলার হিউম্যান বিহেভিয়াৰৰ ওপৰত ডিসকাস কৰাৰ চেষ্টা কৰে সো এটো কি হয় এটো মাইক্ৰো লেভেল হয় না বাট ম্যাক্ৰো লেভেলত কোনে ডিসকাশন কৰে পোষ্ট বিহেভিয়ারালিজমে ডিসকাশন কৰে ঠিক আছে ই এটা কোন এটা সোসাইটিৰ হোল সোসাইটিখনৰ ওপৰত বেসিক্যালি ডিসকাস কৰে ঠিক আছে হোল সোসাইটিখনৰ ওপৰত বেসিক্যালি ই ডিসকাশন কৰিবৰ কাৰণে চেষ্টা কৰে যদি আমি চাব বিচাৰো যে বিহেভিয়ারাল এপ্ৰোচৰ যেটো এটিটিউড হয় টুৱাৰ্ডছ ভ্যালুজ কি কৰে ই সদায় কি হবৰ ডিসকাশন কৰে ই সদায় কয় যে ভ্যালু নিউট্ৰেল যে হিউম্যান বিহেভিয়াৰ সদায় কি হয় ভ্যালু নিউট্ৰেল হয় ঠিক আছে বাট
পোষ্ট বিহেভিয়াৰিজমে কি কৰে, কিহৰ ওপৰত ডিছকাছন কৰে, বেচিকেলি কি হয়, ইণ্টাৰেষ্টেড ইন দ্য চইচ অফ ভেলুজ। কি হয়, হিউমেনে নিজৰ ভেলুজৰ ওপৰত নিজে গুৰুত্ব দিয়ে, নিজৰ চইচৰ ওপৰত বেছ কৰি তেওঁলোকে কিছুমান ভেলুজ গোটাই লয়, হয়নে? ই সদায় হিউমেন বিহেভিয়াৰ ভেলুজৰ ওপৰত ডিপেণ্ডেণ্ট হয় বুলি ক'ব বিচাৰে, ঠিক আছে, যে হিউমেন আৰু ভেলুজ দুটাকে পৃথক কৰিব পৰা নাযায়, ঠিক আছে। যদি চাব পাওঁ যে বিহেভিয়াৰিজমৰ যিটো নেকি ছ'চিয়েল চেঞ্জৰ প্ৰতি যিটো এটিটিউড হয়, এইটো কেনেকুৱা হয়, ইণ্টাৰেষ্টেড ইন দ্য ষ্টেটাছ কো, নট ইণ্টাৰেষ্টেড ইন দ্য ছ'চিয়েল চেঞ্জ। চ' কি কৈছে, ই এটা ষ্টেটাছ কিউ ৰখাব বিচাৰে, ঠিক আছে, এটা ষ্টেটাছ কিউ ৰখাব বিচাৰে, ঠিক আছে, এটা ইকুইলিব্ৰিয়াম ৰখাব বিচাৰে, বাট ইনে ছ'চিয়েল চেঞ্জৰ ওপৰত বেছি গুৰুত্ব দিয়া নাছিলে। চ' বিহেভিয়াৰেল এপ্ৰ'চে ছ'চিয়েল চেঞ্জৰ ওপৰত বেছি গুৰুত্ব দিয়া নাছিলে, বাট পোষ্ট বিহেভিয়াৰিজমে আমি ওপৰত ডিছকাছন কৰি আহিছোঁ, এই বিশেষকৈ কি হয়, ছ'চিয়েল চেঞ্জৰ ওপৰত বেছি ইণ্টাৰেষ্টেড হয়, ঠিক আছে। পোষ্ট বিহেভিয়াৰিজমে ছ'চিয়েল চেঞ্জৰ ওপৰত বেছি গুৰুত্ব প্ৰদান কৰে। ই যিবিলাক নেকি ছ'চিয়েল প্ৰব্লেম হয়, ঠিক আছে, সেই ছ'চিয়েল প্ৰব্লেমবিলাক ছল্ভ কৰিবৰ কাৰণে চেষ্টা কৰে। বাট বিহেভিয়াৰেল এপ্ৰ'চে ছ'চিয়েল প্ৰব্লেমবিলাকৰ ওপৰত বেছি গুৰুত্ব নিদিয়ে, বাট এনালাইচিছ কৰিব নাই, সেইবিলাক এজ এ থিয়ৰী হিচাপে ৰূপান্তৰিত কৰিবৰ কাৰণে চেষ্টা কৰে, ঠিক আছে। চ' পোষ্ট বিহেভিয়াৰিজম বেছি প্ৰেক্টিকেল হয় বিহেভিয়াৰেল এপ্ৰ'চৰ পৰা। চ' আমি পোষ্ট বিহেভিয়াৰিজম আৰু বিহেভিয়াৰিজমৰ বিষয়ে ডিছকাছন কৰিলোঁ আজি, ঠিক আছে। চ' আই হোপ আপোনালোকে বুজিব পাৰিলে পোষ্ট বিহেভিয়াৰিজম। নেক্সট আমি চিষ্টেম এপ্ৰ'চ, ষ্ট্ৰাকচাৰেল এপ্ৰ'চ এইবিলাকৰ ওপৰত ডিছকাছন কৰিবৰ কাৰণে চেষ্টা কৰিম। চ' আই হোপ আপোনালোকে ভিডিঅ'টো এনজয় কৰিলে। চ' থেংক ইউ ফৰ ৱাচিং এণ্ড ডু লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব দ্য চেনেল। গড ব্লেছ ইউ অল।